আজি আমি অসমৰ মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক এটা আবেদন কৰিব বিচাৰিছোঁ যে অসমৰ কৃষক নেতা অখিল গগৈ, ছাত্ৰ নেতা বিতু সোণোৱাল আৰু তেওঁলোকৰ সতীৰ্থসকলক দীৰ্ঘদিনৰ পৰা অসম চৰকাৰে বন্দী কৰি ৰাখিছে। আমি তেওঁলোকৰ মুক্তিৰ দাবী জনাইছোঁ। ইতিমধ্যে সমগ্ৰ বিশ্বজুৰি কৰোণা ভাইৰাছৰ যিটো সংসাৰী ৰূপ, এই কৰোণা ভাইৰাছৰ সংসাৰী ৰূপৰ কথা চিন্তা কৰি মাননীয় উচ্চতম ন্যায়ালয়ে ইতিমধ্যে কাৰাবন্দীসকলক মুক্তি দিয়াৰ নিৰ্দেশ প্ৰদান কৰিছে। কিন্তু অত্যন্ত দুখজনকভাৱে অসমৰ কৃষক নেতা আৰু তেওঁৰ সতীৰ্থসকলৰ ওপৰত এটাৰ পিছত আন এটা গোচৰ জাপি দি তেওঁলোকক বন্দী কৰি ৰখা হৈছে। বিগত দিনত আমাৰ ওপৰত সংবিধান বিৰোধী আৰু জাতিদংশী নাগৰিকত্ব বিল আমাৰ ওপৰত জাপি দিয়া হৈছিল। কৃষক মুক্তিৰ সংগ্ৰাম সমিতিৰ উপদেষ্টা অখিল গগৈ ডাঙৰীয়াই তাৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছিলে। আৰু অকলে অখিল গগৈ নহয়, অসমৰ সৰ্বশ্ৰেণীৰ ৰাইজে জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষ সকলো ৰাইজে এই জাতিদংশী বিলৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছিলে। আমি ভাবোঁ সেই আন্দোলন কৰাৰ কাৰণে আৰু চৰকাৰৰ ভুল সিদ্ধান্ত, ভুল নীতিৰ সমালোচনা কৰাৰ বাবে আজি দীৰ্ঘদিনৰ পৰা অখিল গগৈ ডাঙৰীয়াক বন্দী কৰি ৰখা হৈছে। আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াক অনুৰোধ জনাইছোঁ যে কৰোণা ভাইৰাছৰ যি মহামাৰী ৰূপ ধাৰণ কৰিছে আৰু সংবিধানে আমাক চৰকাৰৰ ভুল নীতিৰ সমালোচনা কৰাৰ যি অধিকাৰ দিছে, সেই অধিকাৰৰ কথা চিন্তা কৰি কৃষক মুক্তি সংগ্ৰাম সমিতিৰ অখিল গগৈ লগতে তেওঁৰ সতীৰ্থসকলক মুকলি কৰি দিয়াৰ বাবে আমি চৰকাৰক অনুৰোধ জনাইছোঁ যে অখিল গগৈ ডাঙৰীয়াই সদায় আৰু অসম আৰু অসমীয়াৰ স্বাৰ্থত তেখেতে মাত মাতিছে। তেওঁৰ ব্যক্তিগত স্বাৰ্থত কোনো মাত মতা নাই, তেখেতে সকলো ৰাইজৰ কাৰণে, ৰাইজৰ বাবে তেখেতে সদায় চৰকাৰক প্ৰশ্ন কৰিছে, চৰকাৰৰ ভুল নীতিৰ সমালোচনা কৰিছে। যিহেতু গণতন্ত্ৰত ৰাইজে ৰজা, সেইকাৰণে চৰকাৰে যদি ৰাইজৰ মতামতক গুৰুত্ব নিদিয়ে তেতিয়াহ'লে আগন্তুক দিনত নিশ্চয় ৰাইজে এই ক্ষেত্ৰত সিদ্ধান্ত গ্ৰহণ কৰিব বুলি আমি ভাবোঁ। আমি আকৌ এবাৰ চৰকাৰক অনুৰোধ জনাইছোঁ যাতে অখিল গগৈ ডাঙৰীয়া আৰু কা বিৰোধী সকলো নেতৃত্বসকলক যাতে শীঘ্ৰে মুক্তি দিয়াৰ আমি দাবী জনাইছোঁ।